নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জনাইছোঁ। আজি আমি আলোচনা কৰিম যে হেল্পিং ভাৰ্ব বা অক্সিলাৰি ভাৰ্ব এম ইজ আৰ, ৱাজ ওয়াৰ, হ্যাভ হেজ, ক্যান কুড, মে মাইট এইবিলাক আমি বাক্য এটাত কেনেকৈ ইউজ কৰিব পাৰি, দ্যাট মিন্স বাক্য এটাত আমি কেনেকৈ ব্যৱহাৰ কৰিব লাগে তাকে বুজিবলৈ চেষ্টা কৰিম। সো বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব। তো ইয়াতে লক্ষ্য কৰক মই লিখিছোঁ এম ইজ আৰ, ৱাজ ওয়াৰ, হ্যাভ হেজ, হ্যাড, ক্যান কুড। আমি এইকেইটা হেল্পিং ভাৰ্ব লৈছোঁ। হেল্পিং ভাৰ্ব বা অক্সিলাৰি ভাৰ্ব আৰু আছিলে, বাট আজি আমি মাত্ৰ এইকেইটা চেণ্টেঞ্চ এটাত আমি কেনেকৈ ইউজ কৰিব পাৰি তাক আমি কিছুমান চেণ্টেঞ্চৰ সহায়ত বুজিবলৈ চেষ্টা কৰিম। অতি সহজকৈ কিছুমান চেণ্টেঞ্চ লিখা হৈছে আৰু এই চেণ্টেঞ্চবিলাক অতি সহজ হয়। চ' মই ইয়াতে দুটা ষ্ট্ৰাকচাৰ লিখিছোঁ, ডেট মিন্স ছাবজেক্ট, তাৰপিছত ইয়াতে ডট ডট দি থৈছোঁ, ডেট মিন্স ইয়াত আমি হেল্পিং ভাৰ্ব বহাই দিম, তাৰপিছত অবজেক্ট লিখিছোঁ। আকৌ এইপিনে চাওক, ছাবজেক্ট তাৰপিছত ইয়াত আমি হেল্পিং ভাৰ্ব বহাই দিম, তাৰপিছত নট লিখিছোঁ, তাৰপিছত আকৌ অবজেক্ট লিখিছোঁ। ডেট মিন্স এই ষ্ট্ৰাকচাৰটো গঠন কৰি কিনে আমি বাক্য এটা এফাৰ্মেটিভত লিখিম। আকৌ এইটো ষ্ট্ৰাকচাৰ ইউজ কৰি কিনে আমি বাক্যটো আমি নেগেটিভ ফৰ্মত কেনেকৈ লিখিব পাৰি তাকে বুজিবলৈ চেষ্টা কৰিম। চ' ইয়াতে কিছুমান চেণ্টেঞ্চ লিখি থোৱা হৈছে আৰু এই চেণ্টেঞ্চবিলাক অতি সৰু সৰু হয়, অতি চিম্পুল হয়, অতি সহজ ৱাৰ্ডেদি আমি কেনেকৈ গঠন কৰিব পাৰি তাকে বুজি ল'বলৈ চেষ্টা কৰিম। চ' প্ৰথম বাক্যটোলৈ লক্ষ্য কৰক যে মই এজন ছাত্ৰ। এই চেণ্টেঞ্চটো অতি চিম্পুল হয় আৰু সকলোৱে আমি জানো, কিন্তু আমি কেনেকৈ গঠন কৰিব লাগে, হেল্পিং ভাৰ্ব কিয় দিব লাগে হয়তো আমি বহুতে নাজানিবও পাৰোঁ। চ' আজি আমি সকলো ডাউট ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, নিশ্চয় কিবা উপকৃত হ'ব পাৰিব। চ' মই এজন ছাত্ৰ, এই চেণ্টেঞ্চটোত প্ৰথমতে আমি ছাবজেক্টটো চিলেকশ্যন কৰিব লাগিব। ডেট মিন্স আমি ছাবজেক্টটো লিখিব লাগিব। আমি এই ছাবজেক্টৰ ঠাইত লিখি দিলোঁ আই, ডেট মিন্স মই। তাৰপিছত ইয়াত আমি হেল্পিং ভাৰ্ব দিব লাগিব। চেণ্টেঞ্চটোলৈ লক্ষ্য কৰক যে ইয়াত কোনো ভাৰ্ব নাই, ডেট মিন্স কোনো কাম নাই। চ' ইয়াত আমি হেল্পিং ভাৰ্ব ইউজ কৰিব লাগিব। যে চিম্পুলভাৱে আমি বুজিবলৈ যদি চেষ্টা কৰোঁ যে হেল্পিং ভাৰ্ব আমি তেতিয়া ইউজ কৰিম যেতিয়া বাক্য এটাত কোনো প্ৰিন্সিপল ভাৰ্ব, ডেট মিন্স মেইন ভাৰ্ব নাথাকে, মেইন ক্ৰিয়া নাথাকে, কোনো কাম নাথাকে, তেতিয়া আমি হেল্পিং ভাৰ্ব ইউজ কৰিব লাগিব। চ' ইয়াত আমি হেল্পিং ভাৰ্ব হিচাপে আইৰ লগত আমি এম লিখিব লাগিব। এইটো আমি মনত ৰাখিব লাগিব যে আইৰ লগত এম বহে, ডেট মিন্স আইৰ লগত আমি এম লিখিব লাগে। চ' আই এম, এইবাৰ আমি কি লিখিম, ইয়াত কিহৰ কথা কোৱা হৈছে যে ছাত্ৰ ন, যে মই এজন ছাত্ৰ, ডেট মিন্স ছাত্ৰজন ময়ে হয়, যে মোৰ কথাকে উল্লেখ কৰা হৈছে। চ' ইয়াত আমি কি লিখিম, আই এম এ ষ্টুডেণ্ট। এইটো আমি বাক্যটো ইজিলি গঠন কৰিব পাৰিলোঁ যে মই এজন ছাত্ৰ। আকৌ এই ষ্ট্ৰাকচাৰটো যেতিয়া আমি গঠন কৰিম, ডেট মিন্স আমি যেতিয়া এনেকৈ ক'ম যে মই এজন ছাত্ৰ নহয়, তেতিয়া আমি কি লিখিব লাগিব, চেণ্টেঞ্চটো একে থাকিব, জাষ্ট আমি ইয়াত নট লিখিছোঁ ন, ডেট মিন্স অক্সিলাৰি ভাৰ্বৰ পিছত আমি নট লিখিব লাগে। চ' ইয়াত আমি এমৰ পিছত, ডেট মিন্স এমৰ লগত নট লিখি দিলে আমাৰ চেণ্টেঞ্চটো নেগেটিভ ফৰ্মত গঠন হৈ যাব। আই এম নট এ ষ্টুডেণ্ট, ইয়াত আমি লিখিম আই এম নট এ ষ্টুডেণ্ট। চ' ইয়াত আমি কি লিখিলোঁ, আই এম নট এ ষ্টুডেণ্ট, মই এজন ছাত্ৰ নহয়। আকৌ এইটো ইণ্টাৰপ্ৰেটিভ কৰিলে এমটো জাষ্ট আগত লগাই দিলে হৈ যাব, এম আই এ ষ্টুডেণ্ট, মই এজন ছাত্ৰ নে। চ' এই ধৰণে আমি চেণ্টেঞ্চবিলাক গঠন কৰিব পাৰোঁ। আকৌ এইটো চাওক যে মই বজাৰলৈ গৈ আছোঁ, ইয়াতো আমি হেল্পিং ভাৰ্ব ইউজ কৰিব লাগিব, বাট এই চেণ্টেঞ্চটোলৈ লক্ষ্য কৰক যে গৈ আছোঁ কামটো চলি আছে। চ' এইটো প্ৰেজেণ্ট কণ্টিনিউছত হৈ আছে। যেতিয়া বাক্য এটা প্ৰেজেণ্ট কণ্টিনিউছত হৈ থাকে তেতিয়াও আমি হেল্পিং ভাৰ্ব এই তিনিটাৰ যিকোনো এটা আমি ইউজ কৰিব লাগিব। চ' ইয়াত মই বজাৰলৈ গৈ আছোঁ, ডেট মিন্স মই মানে হৈছে আই। চ' ইয়াৰ লগত আমি কি দিব লাগিব যে আই এম, এতিয়া ভাৰ্বটো কি আছে ইয়াতে যে গৈ আছোঁ, গৈ থকা বুজাইছে। চ' যেতিয়া আমি কণ্টিনিউছত উল্লেখ কৰিম তেতিয়া আমি ভাৰ্বৰ লগত আই এন জি দিব লাগিব। ডেট মিন্স এইবাৰ আমি লিখিব লাগিব যে আই এম গোয়িং টু মাৰ্কেট। লিখিলোঁ যে আই এম গোয়িং টু মাৰ্কেট, মই বজাৰলৈ গৈ আছোঁ। আকৌ এইটো নেগেটিভ কৰিলে জাষ্ট আমি কি লিখিব লাগিব যে এমৰ লগত এটা আমি জাষ্ট নট লিখি দিম, তেতিয়া আমাৰ এইটো নেগেটিভলৈ পৰিৱৰ্তন হৈ যাব যে আই এম নট গোয়িং টু স্কুল। আমি এই ষ্ট্ৰাকচাৰটোকে ফ'ল' কৰি আছোঁ ন। আকৌ এইটো চাওক যে তেখেত মোৰ শিক্ষক, এইটো আকৌ আমি কি লিখিম যে ইয়াতো কোনো
মেইন ভাৰ্ব নাই দ্যাট মিন্স সো এই সেন্টেন্সটো আমি হেল্পিং ভাৰ্ব ইউজ কৰিম আকৌ এইটো চাওক যে তেখেত মানে হৈছে আমি এইটো সাবজেক্ট ইউজ কৰিলো হি আকৌ হিৰ লগতে এবাৰ আমি ইজ ইউজ কৰিব লাগিব যে হি ইজ এবাৰ মোৰ শিক্ষক দ্যাট মিন্স মাই টিচাৰ ইয়াত লিখিম আমি যে মাই টিচাৰ তো এনেকৈ আমি বাক্যবিলাক গঠন কৰিব পাৰোঁ ন যে হি ইজ মাই টিচাৰ তেখেত মোৰ শিক্ষক আকৌ এইটো আমি নেগেটিভত কি লিখিম জাস্ট আমি ইজ নট লিখি দিম যে হি ইজ নট মাই টিচাৰ ইয়াত জাস্ট আমি ইজ নট লিখিম এইটো লিখি দিলে আমাৰ নেগেটিভ ফৰ্মত গঠন হৈ যাব না হি পথাৰত দৌৰি আছে আকৌ এইটো লৈ চাওক যে হি পথাৰত দৌৰি আছে সো এইটো আমি কি লিখিম যে কামটো চলি আছে দৌৰা কামটো হৈ আছে কণ্টিনিউৱাছ হৈছে সো এইটো আমি কি লিখিম যে ভাৰ্বত আইএনজি দিব লাগিব যে হি এইটো আমি সাবজেক্ট লিখিলো তাৰপিছত ইজ লিখিবই লাগিব হেল্পিং ভাৰ্ব দিবই লাগিব তাৰপিছত দৌৰি আছে পথাৰত সো ভাৰ্বটো আমি লিখি কিনে তাৰ লগত আইএনজি দিব লাগিব ৰান মানে দৌৰা ইয়াৰ লগত আমি আইএনজি লগাই দিলো ৰানিং এবাৰ ক'ত দৌৰি আছে ইন দ্য ফিল্ড দ্যাট মিন্স পথাৰত দৌৰি আছে ইন দ্য ফিল্ড নিশ্চয় বুজিব পাৰিছো আকৌ এই সেন্টেন্সটো যেতিয়া আমি নেগেটিভ ফৰ্মত লিখিম তেতিয়া জাস্ট আমি ইয়াত কি কৰিম ইজ নট লিখি দিম যে হি ইজ নট ৰানিং ইন দ্য ফিল্ড পথাৰত দৌৰি থকা নাই দ্যাট মিন্স কণ্টিনিউছত কামটো হৈ থকা নাই আকৌ এইটো লৈ চাওক যে আমি বন্ধু এইটো লৈ লক্ষ্য কৰক যে আমি মানে হৈছে ঐ তাৰপিছত আমি কি দিব লাগিব যেহেতু ইয়াত মেইন ভাৰ্ব নাই আমি হেল্পিং ভাৰ্ব ইউজ কৰিব লাগিব সো হেল্পিং ভাৰ্ব এবাৰ আমি কি ইউজ কৰিম আৰ ইউজ কৰিম কিয়নো আমি বহুত বুজাইছে প্লুৰেল নাম্বাৰত আছে সো সেইকাৰণে আমি আৰ ইউজ কৰিলোঁ আকৌ বন্ধু মানে হৈছে ফ্ৰেণ্ডছ যে উই আৰ ফ্ৰেণ্ডছ আমি বন্ধু আকৌ এইটো যেতিয়া আমি নেগেটিভ ফৰ্মত লিখিম তেতিয়া আমি জাষ্ট কি লিখিম যে উই আৰ নট ফ্ৰেণ্ডছ কি লিখিলো উই আৰ নট ফ্ৰেণ্ডছ জাষ্ট আমি আৰ নট লিখি দিলো যে আমি বন্ধু নহয় সিহঁত ক্ৰিকেট খেলি আছে সো এইটো কণ্টিনিউছত হৈছে দ্যাট মিন্স মই এটাকে কণ্টিনিউছত লিখিছো আৰু এটাকে আমি প্ৰেজেন্ট ইনডিফিনিটত লিখিছো দ্যাট মিন্স যে সিহঁত ক্ৰিকেট খেলি আছে সো সিহঁত মানে হৈছে দে লগত আমি আৰ দিব লাগিব যে দে আৰ প্লেইং ক্ৰিকেট যেহেতু ভাৰ্বৰ লগত আমি আইএনজি দিব লাগিব সব প্লেইং হ'ব দে আৰ প্লেইং ক্ৰিকেট কি লিখিলো যে দে আৰ প্লেইং ক্ৰিকেট আকৌ আগৰ দৰে আমি আৰ লগত নট লিখি দিলে এইটো নেগেটিভ ফৰ্মত গঠন হৈ যাব দে আৰ নট প্লেইং ক্ৰিকেট সিহঁতে ক্ৰিকেট খেলি থকা নাই দ্যাট মিন্স মিনিংটো এনেকুৱা কৰিব দীপক এজন ভাল খেলুৱৈ আছিল এতিয়া আমি এইকেইটালৈকে প্ৰেজেন্ট টেন্সৰ কথা লিখিছো দ্যাট মিন্স প্ৰেজেন্ট ইনডিফিনিট আৰু পাষ্ট কণ্টিনিউছত লিখি থলো আকৌ ইয়ালৈ চাওক এবাৰ আমি হেল্পিং ভাৰ্ব ইউজ কৰিম যে ৱাজ বা ৱেৰ এই দুটালৈ আমি ইউজ কৰিম যে ৱাজ আৰু ৱেৰ কেনেকৈ ইউজ কৰিব পাৰোঁ ন দীপক এজন ভাল খেলুৱৈ আছিল অতীতৰ কথা কৈছে আগতে আছিল দ্যাট মিন্স বৰ্তমান নাই সো এই সেন্টেন্সটোত আমি হেল্পিং ভাৰ্ব ইউজ কৰিব লাগিব যিহেতু মেইন ভাৰ্ব নাই সো দীপক আমি লিখিলো সাবজেক্ট যে দীপক তাৰপিছত আমি হেল্পিং ভাৰ্ব দিব লাগিব দীপকৰ লগত আমি ৱাজ দিব লাগিব কিয়নো এজন হলে ৱাজ বহুত হলে ৱেৰ দিব লাগিব যে দীপক ৱাজ এ গুড প্লেয়াৰ কি লিখিলো যে দীপক ৱাজ এ গুড প্লেয়াৰ যে দীপক এজন ভাল খেলুৱৈ আছিল ৱাজে কি মিনিং কৰিলে পাষ্টৰ থকা কথা কৈছে দ্যাট মিন্স অতীতৰ কথা উল্লেখ কৰিলে সো এইটো আকৌ নেগেটিভ কৰিলে জাষ্ট ৱাজৰ লগত আমি নট লিখি দিম যে দীপক ৱাজ নট এ গুড প্লেয়াৰ যে দীপক এজন ভাল প্লেয়াৰ নাছিল দ্যাট মিন্স খেলুৱৈ নাছিল আকৌ এইটো লিখক যে ৰিনাই লিখি আছিল এইটো কণ্টিনিউছত চলি আছিল কামটো সো ইয়াত আমি সাবজেক্ট হিচাপে ৰিনা লিখিম সো এই সেন্টেন্সটো আমি কণ্টিনিউছত লিখিম পাষ্ট কণ্টিনিউছত লিখিম আমি সাবজেক্ট লিখিলো ৰিনা তাৰপিছত আমি ৱাজ দিলো তাৰপিছত এবাৰ আমি ভাৰ্বৰ লগত আইএনজি দিব লাগিব যে লিখি আছিল দ্যাট মিন্স ৰাইটিং ইয়াত আমি কি লিখিলো ৰাইটিং ৰিনা ৱাজ ৰাইটিং অৰ্থটো কি প্ৰকাশ কৰিলে যে ৰিনাই লিখি আছিল দ্যাট মিন্স আমি বুজি পালো ভাৰ্বৰ লগত আইএনজি দিলে আমি কণ্টিনিউছত থকা বুলি বুজি পাম আকৌ যেতিয়া আমি ৱাজ বা ৱেৰ লিখিম তেতিয়া পাষ্ট কণ্টিনিউছ আকৌ এম ইজ আৰ এই তিনিটা যিকোনো এটা ইউজ কৰিলে এইটো প্ৰেজেন্ট কণ্টিনিউছত হ'ব বুলি আমি বুজি পাইছো সো এইটো লৈ চাওক আমি ছাত্ৰ আছিলো এইটো পাষ্টৰ কথা কোৱা হৈছে সো আমি মানে হৈছে উই লগত দিব লাগিব ৱেৰ তাৰপিছত ষ্টুডেণ্ট যে ছাত্ৰ আছিলো ষ্টুডেণ্টছ উই ৱেৰ ষ্টুডেণ্টছ আমি ছাত্ৰ আছিলো যে আমি গান গাই আছিলো এইটো পাষ্ট কণ্টিনিউছত হৈ আছে সো ইয়াতো আমি কি দিব লাগিব সাবজেক্ট হিচাপে উই দিলো তাৰপিছত উই ৱেৰ ছিংগিং এ সং যে উই আৰ ছিংগিং এ সং
মোৰ এটা কম্পিউটাৰ আছে ইয়াতে সব যে কম্পিউটাৰ আছে দ্যাট মিন্স মোৰ ব্যক্তিগত হয় বস্তুটো সো ইয়াত আছে কোনো এটা বস্তু ব্যক্তিগতভাৱে থকা বুজালে আমি তেতিয়া হ্যাভ বা হ্যাজ ইউজ কৰিম আকৌ পাস্ট টেন্সত আমি হ্যাড ইউজ কৰিম দ্যাট মিন্স হ্যাভ হ্যাজ হ্যাড এই কেইটা মিনিং কৰে যে কোনো এটা বস্তু থকা ব্যক্তিগতভাৱে কোনো এটা পাৰ্সনেলি কোনো এটা বস্তু থকা বুজালে সো ইয়াত আমি কি লিখিম সাবজেক্টটো লিখিম যে মোৰ এটা কম্পিউটাৰ আছে দ্যাট মিন্স আই হ্যাভ এ কম্পিউটাৰ এটা আমি অতি সহজভাৱে লিখিব পাৰিলো ন I have a computer যে মোৰ এটা কম্পিউটাৰ আছে আই লগত হ্যাভ বহে মনত ৰাখিব যে হ্যাভ কি মিনিং কৰিছে যে আছে দ্যাট মিন্স কম্পিউটাৰটো মোৰ পাৰ্সনেলি হয় এনেকুৱা ক্ষেত্ৰত আমি হ্যাভ বা হ্যাজ আৰু পাস্ট টেন্সত আমি হ্যাড ইউজ কৰিম তেওঁৰ এখন গাড়ী আছিল দ্যাট মিন্স এইটো গাড়ীটো আছিল পাস্টৰ কথা কোৱা হৈছে বৰ্তমান নাই আগতে আছিল পাস্টৰ কথা কোৱা হৈছে সো ইয়াত আমি কি লিখিম যে হি ইয়াৰ লগত আমি হ্যাড দিব লাগিব কিয়নো অতীতৰ কথা কোৱা হৈছে যে হি হ্যাড এ কাৰ যে তেওঁৰ এখন গাড়ী আছিল অতি সহজভাৱে আমি বাক্যবিলাক লিখিব পাৰোঁ তেওঁ ইংৰাজী ক'ব পাৰে এতিয়া চাওক যে তেওঁ ইংৰাজী ক'ব পাৰে আকৌ এই কেন আৰু কুড কেন মানে হৈছে পাৰা আকৌ কুড এইটো মানে হৈছে পাৰিছে কেনৰ পাষ্ট টেন্স হৈছে কুড আকৌ ইয়াতে চাওক হ্যাভ হ্যাজৰ পাষ্ট টেন্স হৈছে হ্যাড যে কেন মানে পাৰা কুড মানে পাৰিছিল আকৌ এই দুটাকে আমি মডাল বুলি ক'ব পাৰোঁ মডাল ভাৰ্ব দ্যাট মিন্স তেওঁ ইংৰাজী ক'ব পাৰে ইয়াতে চাওক ইংৰাজী ক'ব পাৰে ইংৰাজী কোৱাৰ দক্ষতা ইংৰাজী কোৱাৰ এবিলিটি তেওঁৰ আছে তো এই ক্ষেত্ৰত আমি কেন ইউজ কৰিম যে হি কেন স্পীক ইংলিছ যে তেওঁ ইংলিছ ক'ব পাৰে দ্যাট মিন্স ইংৰাজী ক'ব পাৰে এটা বস্তু লক্ষ্য কৰিব যেতিয়া আমি কেন বা কোড ইউজ কৰিম তাৰপিছত আকৌ আমি এটা ভাৰ্ব দিব লাগিব কিয়নো মডেলবিলাক যেতিয়া আমি ইউজ কৰিম মডাল ভাৰ্ব যেতিয়া আমি ইউজ কৰিম তেতিয়া আমি এটা মেইন ভাৰ্ব দিব লাগে যে মডাল ভাৰ্বৰ পিছত সে হি কেন তেওঁ পাৰে স্পীক ইংলিছ যে ইংৰাজী ক'ব পাৰে দ্যাট মিন্স যে মই ইংৰাজী পঢ়িব নোৱাৰোঁ এইটোলৈ আকৌ চাওক যে মই ইংৰাজী পঢ়িব নোৱাৰোঁ এইটো আমি কেনেকৈ লিখিম জাষ্ট আমি কেনৰ লগত নট লিখি দিম ন নেগেটিভ ফৰ্মত লিখিম যে আই কেন নট ৰিড ইংলিছ যে আই কেন নট ৰিড ইংলিছ লিখিলো যে আই কেন নট ৰিড ইংলিছ আমি নেগেটিভ ফৰ্মত লিখিলো দ্যাট মিন্স ইয়াতো মোৰ এবিলিটিৰ কথা কৈছে যে এইটো নেগেটিভ ফৰ্মত যে আই কেন নট মই নোৱাৰোঁ ৰিড ইংলিছ ইংৰাজী পঢ়িব যে ল'ৰাজন বেগাই দৌৰিব পাৰিছিল মানে দ্যাট মিন্স এটা আমি পাষ্ট টেন্সত উল্লেখ কৰিছোঁ আকৌ ল'ৰাজনৰ এবিলিটি দক্ষতা দ্যাট মিন্স পাৱাৰ আমি বুজাইছোঁ সো ইয়াত আমি কি ইউজ কৰিম দ্য বয় আকৌ যেহেতু পাষ্ট টেন্সত আছে সো ইয়াত আমি কোড ইউজ কৰিব লাগিব তাৰপিছত আমি মেইন ভাৰ্ব দিব লাগিব দ্য বয় কুড ৰান ফাষ্ট আমি কি লিখিম দ্য বেগাই মানে হৈছে ফাষ্ট আকৌ ৰান মানে হৈছে দৌৰা ন দ্য বয় কুড ৰান ফাষ্ট আমি কি লিখিলো দ্য বয় কুড ৰান ফাষ্ট ল'ৰাজনে বেগাই দৌৰিব পাৰিছিল এইটো কুড লিখাৰ লগে লগে এইটো পাষ্ট টেন্সত মিনিং কৰিছে যে মই ফুটবল খেলিব পাৰিছিলোঁ এইটো কি বুজাইছে মোৰ এবিলিটি প্ৰকাশ কৰিছে আকৌ পাষ্টত পাৰিছিলোঁ সো এইটো আমি কি লিখিম যে আই কুড প্লে ফুটবল আমি কি লিখিলো যে আই কুড মই পাৰিছিলোঁ প্লে ফুটবল যে ফুটবল খেলিব পাৰিছিলোঁ ইয়াত লক্ষ্য কৰক কুডৰ পিছত আমি মেইন ভাৰ্ব ইউজ কৰিছোঁ আকৌ ইয়াতো কুডৰ পিছত আমি মেইন ভাৰ্ব ইউজ কৰিছোঁ সো কেন বা কুডৰ পিছত আমি মেইন ভাৰ্ব ইউজ কৰিব লাগিব যেতিয়া আমি মডাল ইউজ কৰিম